Arakir Amarobio Kando Kurakitana Hoi, Hanat Zuboko Grimbom Babe Prohar, Egraki Mohila, Aroki Bihoyar, Nam, I see Jolly Das. Hello, Zua Bistarikot, Moi Guwahati Kotor Parakon, Hunter of Karkes, Korai, Case Korisilo, Barazon Bektiruporo, the more Nirapatra Karone. তে উক্ত কেসখন মই জুয়া কালি বগথানাত জমা দেবলৈ যোৱাত উক্ত জুলি বাইদেউজনীয়ে মোৰ লগত খৰাপ বিহা কৰি গালি গালাজ পাৰি উক্ত মোৰ পৰা মোবাইল কাঢ়ি লৈ মোৰ সেই কেসৰ ফাইলখন কাঢ়ি লৈ টেবুলত থৈ কিনে মোৰ লগত গালি গালাজ পাৰি মোক ঠেলি ঠেলি বাহিৰৰ পৰা ভিতৰত লৈ কিনে কিনে গোটেই দিনটো বহাই ৰাখে তে গোটেই দিনটো বহাই ৰখাৰ পিছত উক্ত বাইদেউজনীয়ে ঠিক হন দিয়া ছয়মান বজাত মোক তারপরা মাতি আনি বেলেগ এখন কোঠাত লই তাত হেতু কোঠাত লই কিনে দরজা মারি ভয় ভাবকে দেখাবে মোক বিশদ বাজাজনিয়ে কয় যে মই যে তক কুবাইছো এইখিনি ঘটনা যদি বাহিরত গই কিনে কাবা কুয়া তেতিয়া হলে কিন্তু চাবি তক তেজপুর জেললৈ লই প্রেরণ করিম বলে মোক ভাবকি দিয়ে যি সময়ত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আরক্ষীসকলক দোষী কঠোর শাস্তিবিহী নির্দোষী জনসাধারণের লগত সরল হৈ আচার ব্যবহার করবলৈ নির্দেশ দিছিল তেনে সময়তে বকুত অমানবীয় কাণ্ড সংঘটিত করিলে এগৰাকী আইসিএ কলহিকা গাঁওর জাকির হুসেন নামর যুবকে থানাত শান্তি রক্ষার গোচর দিবলৈ যুৱাক লৈ নিৰ্মমভাৱে অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে গোচৰ দিয়াৰ পিছতে থানাৰ বন্ধ কোঠাত সোমোৱাই মারপিট কৰাৰ কথা পৰিয়ালৰ লোকে উত্থাপন কৰিছে আই চি জলিদাসে পৰিয়ালৰ লোকক দুৰ্ব্যৱহাৰ কৰা বুলি মন্তব্য কৰে পৰিয়ালৰ লোকে কয় যে তক জেলত বেৰয়ন কৰিম তই কি চিনি পাইছা নেকি মোক বেবা ভাষা কয় বহুতখিনি হোৱাৰ পিছত নেদোৱাৰ কাৰণে কয় যে আমি নেদিওঁ তোৰ দাদাক নেদিওঁ যদি পইচা দে দিয়া তেনেহ'লে দিম এৰি দিম যদি পইচা নেদিয়ে তাহলে চালান হ'ব তোৰ ভাইটিক ৰাতিপুৱা 10টা বজাত মই চালান কৰি দিম মারপিটৰ কথা সাংবাদিকক জনালে জেললৈ পঠোৱাৰ ভাবুকি দিয়ে আই চি জলিদাসে জলিদাসৰ ভয়ত কথাত মান্তি হোৱা যুৱকজনক মোকলাই দিয়ে যদিও জাকিৰ হুছেইন গড়েমাৰী সাময়িক স্বাস্থ্য কেন্দ্ৰত চিকিৎসালয়ত চিকিৎসাধীন সম্প্ৰতি চিকিৎসাধীন অৱস্থাত থকা জাকিৰে উত্থা বহ কৰাৰ ক্ষেত্ৰত যথেষ্ট কষ্টকৰ হৈ পৰিছে ইফালে অহা দেওবাৰে অনুষ্ঠিত হ'বলগীয়া অসম আৰক্ষীৰ তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাত কেনেকৈ অৱতীৰ্ণ হ'ব তাৰ বাবেও চিন্তিত হৈছে জাকিৰ হুছেইন এটা প্ৰশ্ন হয় আৰক্ষী বিষয়া জলিদাসে কি কাৰণে এনেধৰণৰ অমানৱীয় অত্যাচাৰ চলালে যুৱক জাকিৰক সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত সোণতলীৰ পৰা নয়না আলী অসম লাইভ 24